কি কয় গাইস কষ্টৰ ফল মিঠা আৰু হে ওপৰৰ পৰা ডেঞ্জাৰ ট্ৰেকিং কৰি তললৈ নামি আহিলোঁ মানে যিটো কাম কৰিম বুলি ভাবা ন সেইটো কামেই কৰিব লাগে তো দেখিয়ে মানে মনত পৰিছে লৰালি কাললৈ हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल मेघालय सेरापुंजी राइडर चार नम्बर एपिसोड लो स्वागतम जानालो तो ये मोर मेघालय सेरापुंजी राइडर चार नम्बर एपिसोड तो लास्ट भिडियो जो जो चाई गम पासी मैं लास्ट भिडियो यार हेक करूँ वाटरफल एटारा तो आज नेक्स्ट बेलेगे वाटरफल गई आसो तो कि वे साउडांग वाटरफल ने कि नाम तो साउडांग साउडांग वाटरफल तो ये देखा आसे बेसि तो नार ओनलि सत किलोमीटार तो ये वाटरफल बहुत बेसि गा चा धुई एन्जय करूँ देखी और जद लास्ट भिडि चुना ना तो मैं डिस्क्रिप्शन में लिंक दी दिन तो गई चाह लो तो इतना गई आसो वाटरफल तो चाक कि धुनिया भिउ सचाई सेरापुंजी बहुत बेसि धुनिया एकदम नेचारेल परवेश बाकी दे ठीक है तो गाइस एडते मैं इतना बेलेगे चकलेट देखा आपको तो ये चाक मोर हाथ ये चकलेट तो ये एल पी स्कूल थका टाइम खासी हसमल मटन ने कि कैसी ये पहरी गलो नाम तो कि कैसी कि मटन आगत खा पाई तो बहुत बसर पीछे मैं आज देखिल मैंने बहुत बस देखा ना तो ये सेरापुंजीत देखी गलो ये चकलेट तो देखिए मैंने मन पड़े लराली कल तो एल पी स्कूल थकूँ खुआ मैंने क्लास वन टू थकूँ यह चकलेट खुआ तो कने कने चकलेट तो खा पाइसा तो कमेन्ट करवा तो इते रखी चाह तह खाल बढ़िया के तार पास आक ऊल् दिल मैंने बहुत बेसि देरी देरी नको जी पारो मैं गोटेबाकाले चाई एने नेचारेल ठाई थको पाले और कि लगे लाइफ भैया साउडांग वाटरफल किस तरह है आगे ना ठीक है थैंक यू हाँ ये वाटरफल्स कहाँ पे हाँ कितना दूर है 10 मिनट पैदल जाना पड़ेगा ना जाके आएगा उसके बाद जाएगा तो यार एक वाटरफल आसे भल बस 10 मिनट ट्रेकिंग लगे कि मैंने जो आँ मेनलि तो फार्ष्ट ये जाऊँ तार पास बाकी कि हम देखा जा तो जो आँखते जापाँ तो हम मैं जी कम भाबा ना सो कमे लगे गुवाहाटी आते तो फुल जोसते आँ गा धुम इतने जी ठंडा पाई ठंडा तो पाये चेन्ज हो गई कि चेन्ज हम आपको जोस आनी रही कारण इन कष्ट राइड करोस थको लगे ओ साउडांग वाटरफल पा गलो तो इते बैक पार्किंग ओके तल ट्रेकिंग लगे इतना गम पाँ बार सौ कि तलत गई आसो और दांडा चांडा लै लो ये सौ कि तलत लाइफ लाइफ प्रथम बार आई जगह लग कहाँ से आ रहे हैं आप लोग अहमदाबाद गुवाहाटी बहुत धुनिया व्यू एटा पाइछो ओ आधारा है गाइस इसे व्यू साउक वाटरफल गलो अरे कैने नाम माय गॉड ओ माय गॉड ओ माय गॉडनेस आज एने वाटरफल देखा ना मैं लाइफ चाक तीन तरफ और इतना तलत जा
তাতে যাও কিছমান মানুহ আছে আৰু তাতে ইয়া জাম তলত বৰিয়াকে আৰু চাওক কি ধুনিয়া ওয়াও ন্যাচারাল বিউটি ও গড চাওক গাইস কি ডেঞ্জাৰ ৰাস্তা ৰাস্তাই নাই মানে একদম ডাইৰেক্ট প্লেন দেখিছেনে ৰাস্তাই নাই আৰু এৰা লৈ বহুত ভাল কাম কৰিছো ও মাই গড বহুত ৰিস্কি আহিম আহিম মজা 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 ও কি ডেঞ্জাৰ ৰাস্তাত আহি গৈছো বে অ'কে মাই গড ও শ্বিট চাওক ৰাস্তা ডাইৰেক্ট তলত যাব লাগিব এনেকে ও মাই গডনেছ ও মই দেখো ভিডিঅ' কৰিব নোৱাৰিম গাইজ কাৰণ বহুত বেছি ডেঞ্জাৰ ৰাস্তা তো ভিডিঅ' চিডিঅ' কৰি থাকিবলৈ বহুত ৰিক্স থাকে চাওক এডোখৰ দেখাইছোঁ বাৰু এডোখৰ ইমান ডেঞ্জাৰ নহয় ইজি মইতো যামেই তাত যেনেকৈ হ'লেও কিন্তু ভিডিঅ' কৰি থাকিব নোৱাৰিম চাওক এই তলত যাব লাগিব আৰু ডাইৰেক্ট এইটো চিৰি এনেকৈ যাব লাগিব তো এডোখৰ ভিডিঅ' কৰি নাথাকোঁ তলত গৈ দেখাই আছোঁ কি কয় গাইজ কষ্টৰ ফল মিঠা আৰু সেই ওপৰৰ পৰা ডেঞ্জাৰ ট্ৰেকিং কৰি তললৈ নামি আহিলোঁ আৰু লাষ্ট এইখন চিৰি আছে এইখন ইমান ডেঞ্জাৰ নহয় একদম ইজি তো তাৰপিছত পাই যাম আমাৰ সুন্দৰ লোকেশ্যনটো আমাৰ ডেষ্টিনেশ্যনটো চাওক কি ধুনীয়া ৱাও তো চাওক আমি তলত আহি পাই গ'লোঁ আৰু ইয়াতে লাইফ জেকেট নিপিন্ধাকৈ সাঁতুৰিব নিদিয়ে তো লাইফ জেকেট পিন্ধিয়ে সাঁতুৰিম তো চাওক ৱাও এই ওপৰৰ পৰা অলপ আগত ফটো মাৰি আছিলোঁ আৰু এইফালেদি এনেকৈ আহি গ'লোঁ এইটো তাতে তো গাইজ এতিয়া গৈ আছোঁ মই পানীৰ তাত আৰু উইদাউট জেকেট যাব নিদিয়ে তো লাইফ জেকেট পিন্ধি লৈছোঁ এতিয়া তাত যাম ও ৱাটাৰফল চাওক গাইজ বহুত মজা লাগি আছে এতিয়া আৰু সাঁতুৰিব তো গাইজ ইয়াৰ পৰা গুচি যাওঁ ধুনীয়া লোকেশ্যন এটাৰ পৰা তো চাওক এইফালে এতিয়া বহুত ট্ৰেকিং কৰিব লাগিব এতিয়াহে অৱস্থা বেয়া হ'ব তো যাওঁ আৰু তো ইয়াত খাই আছোঁ সুন্দৰ লোকেশ্যন এটাত পৰ্ক ৰাইচ এইটো গাহৰি চাওক এইফালে ৰাস্তা এইফালে ৰাস্তা তো ট্ৰেকিং কৰি ওপৰৰ পৰা ফাইনেলি আহি গ'লোঁ তো প্ৰব্লেম খতম তো এতিয়া খাই মেলি ইয়াৰ পৰা যাম তো গাইজ ৱাটাৰফলটোৰ পৰা আহি গ'লোঁ দেখিলে কিমান ধুনীয়া এটা ৱাটাৰফল তো ভিডিঅ'টো এতিয়া ইয়াতে এণ্ড কৰিম আৰু এই দলংখন নিশ্চয় চিনিব পাৰিছে তো এই দলংখন আহিছে টেক্সি গাড়ী লৈ গানটো সকলোৱে শুনিছে তো সেই গানটো
এই দলংখনে আছিল মানে এই এইডোখৰ ফার্স্ট আছিল সেই গানটোত ট্যাক্সি গাড়ি লৈ যাম শ্বিলংত তো এখনে হৈছে এখন দলং ট্যাক্সি গাড়ি লৈ শ্বুটিং কৰা মানে গানটোৰ দলংখন এইখন চাওক মজা লাগিছে কিন্তু এইবিলাকত এতিয়া ইমান পানী নাই আৰু অলপ বাৰিষা ছিজনত জুন জুলাই মাহত পুৰা পানী হৈ যায় ন তেতিয়া বঢ়িয়া লাগিব একদম এইখিনিত কিন্তু এই দলংখন দেখি ঘপকৈ মনত পৰি গ'ল মানে সেইটোৱে লোকেশ্যন হয় বুলি তো এইটোৱে আৰু চাওক কিমান ধুনীয়া লোকেশ্যন তো ইয়াতে এটা ফটো দুটামান মাৰোঁ তাৰপিছত গুচি যাম এই ব্ৰিজখনৰ পৰাই মেঘালয় ৰাইডৰ 4 নম্বৰ এপিছডটো শেষ কৰোঁ তো গোপ্ৰ চাৰ্জ একদম 3% আছে তো এতিয়া হোটেলত যাওঁ তো গৈ পিনে গোপ্ৰ চোপ্ৰ চাৰ্জ দিওঁ তো তাৰপিছত আকৌ নেক্সট যদি ভিডিঅ' বনাওঁ দেখিব আৰু তো আজিৰ ভিডিঅ'টো ইমানেই নে ফ্লডিং তো আজিৰ ভিডিঅ'টো এনে সিমানে আৰু বহুত কষ্ট হ'ল ট্ৰেকিং কৰোঁতে তো কেনেকুৱা পালে জনাব আৰু ট্ৰেকিংটো বহুত ডেঞ্জাৰ আছিল আপোনালোকে ভিডিঅ'টোত চাই গম নাপাব নিজে আহিব 45 মিনিট ট্ৰেকিং কৰি যাব তো তেতিয়া গম পাব যাওঁতে ইমান প্ৰব্লেম নাই কিন্তু ঘূৰি আহোঁতে একদম অৱস্থা বেয়া হৈ যায় তো নিজে ট্ৰেকিং কৰিলেহে নিজে খোজকাঢ়িলেহে গম পাব কিমান কষ্ট এনেই ভিডিঅ'ত চাই গম নাপাব তো ঠিক আছে তেনেহ'লে আজি ভিডিঅ'টো ইমানে আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব তো লগতে ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি অলপ টেপ কৰি দিব তো লগ পাম বেলেগ এটা ভিডিঅ'ত তো আজিলৈ এল দেন টাটা বাই বাই